Namaskar, moi porok bortkuraru swagatam janaisu apunararu mur orthat amar channel lo namjar nihar kotha gomol aha koru apunalokor din tu khubei sundor bhabe otibahito hol aji prahong dekhor ataitkor sorshito bikhoy chandrayaan 3 chandrayaan 3 utkhepon juakali orthat 14 july 2023 or bharatiya samoy onukori duporia 2:35 minitot onusthito hoisil আৰু প্ৰথম পৰ্যায়ৰ অংশ হিচাপে 100 কিলোমিটাৰ বৃত্তাকাৰ মেৰু কক্ষপথৰ বেজি সফলতাৰে সম্পূৰ্ণ কৰা হল লেণ্ডাৰ আৰু ৰোভাৰ 23 আগষ্ট 2023 তাৰিখে চন্দ্ৰৰ দক্ষিণ মেৰু অঞ্চলৰ ওচৰত অৱতৰণ কৰিব বুলি আশা কৰা হৈছে চন্দ্ৰযান 3 হৈছে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা অর্থাৎ ইণ্ডিয়ান স্পেস ৰিসার্চ অৰ্গেনাইজেচন বা ইছৰোৰ দ্বাৰা তৃতীয় চন্দ্ৰ অন্বেষণ অভিযান ইয়া চন্দ্ৰযান 2 ৰ এটা লেণ্ডাৰ আৰু প্ৰজ্ঞান ৰোভাৰ্স কিন্তু কোনো অবিটাৰ নাই ইয়াৰ প্ৰপালচন মডিউলটোৱে যোগাযোগ ৰিলে উপগ্ৰহৰ দৰে আচৰণ কৰে মহাকাশ যানখন 100 কিলোমিটাৰ চন্দ্ৰকক্ষত নহুৱালৈকে প্ৰপালচন মডিউলটোৱে লেণ্ডাৰ আৰু ৰোভাৰ কনফিগাৰেশ্যন বহন কৰে চন্দ্ৰযান 2 পিছত য'ত অৱতৰণ নিৰ্দেশনা ছফ্টৱেৰত শেষ মুহূৰ্তত হোৱা বিজুতিৰ ফলত চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰাৰ পিছত লেণ্ডাৰ দুৰ্ঘটনাগ্ৰস্ত হয় আন এটা চন্দ্ৰ অভিযান প্ৰস্তাৱ দিয়া হৈছিল আহক এই সম্পূৰ্ণ প্ৰজেক্ট বা মিছনটোৰ পৃষ্ঠভূমিৰ বিষয়ে চমুকৈ জানিবলৈ চেষ্টা কৰোঁ চন্দ্ৰত কোমল অৱতৰণ প্ৰদৰ্শন কৰাৰ বাবে চন্দ্ৰযান কাৰ্যসূচীৰ দ্বিতীয় পৰ্যায়ত ইছৰোৱে এটা অবিটা লেণ্ডাৰ আৰু এটা ৰোভাৰে গঠিত এখন উৎক্ষেপণ বাহন বা লঞ্চ ভেহিকল মাৰ্ক ফ্ৰী চমুকৈ এলভিএম ফ্ৰী উৎক্ষেপণ বাহনত চন্দ্ৰযান 2 উৎক্ষেপণ কৰিছিল লেণ্ডাৰটোৱে 2019 চনৰ ছেপ্টেম্বৰত প্ৰজ্ঞান ৰোভাৰ স্থাপন কৰিবলৈ চন্দ্ৰপৃষ্ঠত টাচডাউন কৰাৰ কথা আছিল আগতে চন্দ্ৰৰ দক্ষিণ মেৰুলৈ যোৱা অভিযানত জাপানৰ সৈতে সহযোগিতাৰ বিষয়ে বাতৰি প্ৰকাশ পাইছিল য'ত ভাৰতে লেণ্ডাৰ প্ৰদান কৰিব আৰু জাপানে লঞ্চাৰ আৰু ৰোভাৰ দুয়োটা প্ৰদান কৰিব বুলি কোৱা হৈছিল অভিযানটোত স্থানৰ নমুনা আৰু চন্দ্ৰত নিশা ৰক্ষাৰ প্ৰযুক্তি অন্তৰ্ভুক্ত থাকিব পাৰে বিক্ৰম লেণ্ডাৰৰ পৰৱৰ্তী বিফলতাৰ ফলত 2025 চনৰ বাবে জাপানৰ সৈতে অংশীদাৰিত্বত প্ৰস্তাৱিত লুনাৰ পোলাৰ এক্সপ্ল'ৰেশ্যন মিছনৰ বাবে প্ৰয়োজনীয় অৱতৰণ ক্ষমতা প্ৰদৰ্শন কৰিবলৈ আন এটা অভিযানৰ অনুসৰণ কৰা হৈছিল মিছনৰ গুৰুত্বপূৰ্ণ উৰণ অভিযানৰ সময়ত ইউৰোপীয় মহাকাশ সংস্থা এষ্ট্ৰেকৰ দ্বাৰা পৰিচালিত ইউৰোপীয় মহাকাশ ট্ৰেকিং অৰ্থাৎ ESA এক চুক্তি অনুসৰি অভিযানটো সমৰ্থন কৰিব বুলি বাতৰি ওলাইছিল এতিয়া আহোঁ প্ৰসংগৰ আটাইতকৈ মূল অংশলৈ য'ত আমি জানিবলৈ চেষ্টা কৰোঁ চন্দ্ৰযান 3 আচলতে অবজেক্টিভসমূহ বা মুখ্য উদ্দেশ্যসমূহ কি হয় ইছৰোৱে চন্দ্ৰযান 3 অভিযানৰ বাবে 3টা মুখ্য উদ্দেশ্য নিৰ্ধাৰণ কৰিছে যাৰ ভিতৰত আছে 1 চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ সুৰক্ষিত আৰু কোমল আৰু নিখুঁত অৱতৰণ কৰা 2 চন্দ্ৰত ৰোভাৰৰ ঘূৰি ফুৰা ক্ষমতাবোৰ পৰ্যবেক্ষণ আৰু প্ৰদৰ্শন কৰা 3 ৰাসায়নিক আৰু প্ৰাকৃতিক উপাদান মাটি পানী আদিৰ ওপৰত বৈজ্ঞানিক পৰীক্ষা নিৰীক্ষা কৰা ইনচাইট বৈজ্ঞানিক পৰ্যবেক্ষণ ইয়াৰ ডিজাইনৰ বিষয়ে অধিক আলোচনা নকৰোঁ কাৰণ এইটো বিষয়ত মই অধিক নাজানো তথাপি ক'ব পাৰোঁ যে চন্দ্ৰযান 3 মুখ্য উপাদানসমূহ হৈছে প্ৰপালচন মডিউল লেণ্ডাৰ আৰু ৰোভাৰ চন্দ্ৰযান 3 ৰোভাৰে কেইবাটাও গুৰুত্বপূৰ্ণ বৈজ্ঞানিক আৱিষ্কাৰ কৰিব বুলি আশা কৰা হৈছে যাৰ ভিতৰত আছে 1 চন্দ্ৰপৃষ্ঠৰ গঠন অৰ্থাৎ দ্য কম্পজিশ্যন অফ দ্য লুনাৰ ছাৰ্ফেচ 2 চন্দ্ৰত মাটিৰ পানীৰ বৰফৰ উপস্থিতি অৰ্থাৎ দ্য প্ৰেজেন্স অফ ৱাটাৰ আইচ ইন দ্য লুনাৰ ছইল 3 চন্দ্ৰৰ প্ৰভাৱৰ ইতিহাস অৰ্থাৎ দ্য হিষ্ট্ৰী অফ লুনাৰ ইম্পেক্টছ আৰু 4 চন্দ্ৰৰ বায়ুমণ্ডলৰ বিৱৰ্তন
অর্থাৎ দ্য ইভলিউশন অফ দ্য মুনস এটমস্ফিয়ার। উল্লেখ করিব লাগিব যে চন্দ্রযান তিনি ৰোভাৰ ভাৰতৰ মহাকাশ কাৰ্যসূচীৰ বাবে এক গুৰুত্বপূৰ্ণ পদক্ষেপ হয়। ই দেশৰ বৰ্ধিত প্ৰযুক্তিগত সামৰ্থ্যৰ এক প্ৰমাণ আৰু ই চন্দ্ৰৰ বিষয়ে আমাৰ বুজাবুজিত গুৰুত্বপূৰ্ণ অৱদান আগবঢ়োৱাটো নিশ্চিত। যদিও ইতিমধ্যে উল্লেখ কৰিছোঁ তথাপি কওঁ, ভাৰতৰ অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাৰ সতীশ ধৱন মহাকাশ কেন্দ্ৰৰ পৰা নিৰ্ধাৰিত ভাৰতীয় সময় অনুসৰি 14 জুলাই 2023 তাৰিখে দুপৰীয়া 2:35 চন্দ্ৰযান 3 উৎক্ষেপণ কৰা হৈছিল। মহাকাশ যানখনক কাৰ্যকৰীভাৱে চন্দ্ৰত উপনীত হ'বলৈ লগা গতিপথত ৰখা হৈছে। পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ দূৰত্ব প্ৰায় 384,400 কিলোমিটাৰ্ছ। অনুমান কৰা হৈছে যে চন্দ্ৰযান 3 অভিযানে 23 আগষ্ট বা 24 আগষ্টত চন্দ্ৰৰ দক্ষিণ মেৰু অঞ্চলত কোমল অৱতৰণ প্ৰাপ্ত কৰিব। চন্দ্ৰযান 3 উৎক্ষেপণৰ বাবে জুলাই মাহ বাছনি কৰাটো এটা বিশেষ পদক্ষেপ আছিল, কাৰণ ই হৈছে পৃথিৱী আৰু চন্দ্ৰৰ ঘনিষ্ঠতা সম্পৰ্কে ইছৰোৱে কৰা এক গণনা। আৰু প্ৰসংগৰ শেষত এই সম্পূৰ্ণ মিছনৰ খৰচ বা পুঁজি সম্বন্ধে জানি লওঁ আহক। ডিচেম্বৰ 2019 ইছৰোৱে প্ৰকল্পটোৰ প্ৰাৰম্ভিক পুঁজিৰ বাবে অনুৰোধ কৰিছিল, যাৰ পৰিমাণ আছিল 75 কোটি অৰ্থাৎ 9.4 নিযুত আমেৰিকান ডলাৰ, যাৰ ভিতৰত 60 কোটি যন্ত্ৰপাতি সঁজুলি আৰু অন্যান্য মূলধন ব্যয়ৰ বাবে ব্যয় পূৰণ কৰাৰ বাবে। আনহাতে বাকী 15 কোটি অৰ্থাৎ 1.9 নিযুত আমেৰিকান ডলাৰ ৰাজহ ব্যয়ৰ মুৰব্বীৰ অধীনত বিচৰা হৈছিল। প্ৰকল্পটোৰ অস্তিত্ব নিশ্চিত কৰি ইছৰোৰ প্ৰাক্তন অধ্যক্ষ কে শিৱানে উল্লেখ কৰিছে যে ব্যয় প্ৰায় 615 কোটি হ'ব, ইকুইভেলেণ্ট টু 721 crore or $90 million ইন 2023। শেষত ক'ব পাৰি যে এই মসৃণ কাৰ্যকলাপ, নিখুঁত কাৰ্যকৰীকৰণ আৰু অসাধাৰণ সাফল্যৰ দ্বাৰা আশীৰ্বাদপ্ৰাপ্ত হওক। এই পদক্ষেপক এক সুৰক্ষিত আৰু সমৃদ্ধ যাত্ৰাৰ শুভেচ্ছা জনাইছোঁ। চন্দ্ৰযান 3 মিছনৰ এক অসাধাৰণ সফলতা হওক, যাতে এক ঐতিহাসিক সাফল্যৰ গৌৰৱ তৈয়াৰ কৰিব পাৰে। এই কথাৰে আজিৰ প্ৰসংগ সামৰিছোঁ। কাইলৈ পুনৰ আহিম নতুন এক বিষয়ৰ সৈতে, কিন্তু যোৱাৰ আগতে অনুৰোধ আপোনালোকৰ মন্তব্য আগবঢ়াব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ, ভালদৰে থাকিব, শুভৰাত্ৰি, ধন্যবাদ।